এই আসাই লোক বাংলাদেশি মানুষ প্রথম ভিডিও মে Good morning everyone. আজি আমি এয়া শিলংত আছো শিলংৰ পৰা উলাইছো আৰু চেক আউট কৰিলো আমি আজি চেৰাপুঞ্জি যাম ফলছ কেটামান আছে সেইখিনি দেখুৱাইছো আপোনালোকক চাই থাকিব হা ৰুম ভিউ দিব হোটেল ভিউ সকলো দিব আই লাভ ইউ মই আজি বাদল বাইছাৰে তাত ডান্স কৰিলো দিম কেদিনমানৰ পিছত না আজি এয়া আমাৰ মানুহখিনি এতিয়া নামি আহিছে হোটেলৰ পৰা আজি ট্ৰিপটো ষ্টাৰ্ট কৰো আৰু আমি ন পাইন হিল হোমষ্টেৰ পৰা এতিয়া আমি যাম চেৰাপুঞ্জি ইয়াতে আছিলোঁ আমি এতিয়া যোৱাকালি ইয়াতে আছিলোঁ বহুত ধুনীয়া হোমষ্টে হয় কোনোবা যদি শ্বিলঙত আহে শ্বিলঙৰ পৰা 10 কিলোমিটাৰ ডিফাৰেঞ্চত আছে পাইন হিল হোমষ্টে গুগলত মাৰিব আহি যাব চাৰ্জেছ বহুত বেছি নহয় 2500ত ৰুম পোৱায় এইটো মই হেৰিটো দেখাই দিছোঁ পাইন হিল হোমষ্টে এইটো অন দ্য ৱে ৰাস্তাটো এইফালে পৰা আহোঁ আমি হাইৱেটো অকণমান আগত আছে হাইৱে পৰা ধৰা 1 কিলোমিটাৰ নে 2 কিলোমিটাৰমান সোমাব লাগে তারপর এই এন্ট্রান্স পাইনিল হোমস্টে এই হোমস্টে রেস্টুরেন্ট তলত আছে এইফালে বা তলত গৈ কেনে রেস্টুরেন্ট আছে এটা রুম আমি সেই ওপর পালো জায়গাডোখর ধুনিয়া এনেও ধুনিয়া বাৰু দেই শ্বিলংৰ লোকেশন বহু সো আমি এতিয়া চেৰাপুঞ্জি গৈ আছো জানা আপোনালোকক জানালো ভিউটো বহুত ধুনীয়া ফ্ৰান্স চাইডটো দেখুৱা কিমান ধুনীয়া ভিউ অলপ অলপ বৰষুণ নাই দিয়া বাৰু এতিয়া কিন্তু চিপ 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 চিপকৈ অলপ অলপ দি আছে গাড়ী চলাইতো ভালেই লাগে এনেকুৱা যে বৰষুণ দিলে আৰু ভিউটো বহুত ধুনীয়া হৈ যায় কাৰণ ৰ'দ দিলে আৰু ভাল হ'লহেঁতেন ন ৰ'দ দিলে ভাল হ'লহেঁতেন আৰু কিমান দেখাই আছে এঘণ্টাত চেৰাপুঞ্জি আজি বৰষুণ বতৰটো অকণমান ডাৱৰীয়া যে দেখি পাব নাপাব নাজানিছোঁ কিন্তু বহুত ধুনীয়া লাগিছে জেগাডোখৰ অন দ্য ৱে টু চেৰাপুঞ্জি শ্বিলঙৰ পৰা মানে মেঘালয়ৰ পাহাৰখিনিও এটা বেলেগ ধুনীয়া এটা আছে দেই চলো চব ভাল ভাল জেগাটো পাই পাই গৈ আছোঁ আমি কিন্তু বৰষুণ দিয়াৰ কাৰণে অকণমান মানে ভিউটো ক্লাউডি হৈ গৈছে ক্লিয়াৰকে নাম নাপাব আপোনালোকে কিন্তু চেষ্টা কৰা হৈছে আৰু যিমান দেখাব পৰা যায় আমি এতিয়া শুনি পাইছে নে নাই পোৱা নাজানো বাৰু চেৰাপুঞ্জি ৰাস্তাতে আছো কৰবাত দে দো এক দো দো দে দো এই আমি এতিয়া ঠাণ্ডা একদম চেৰাপুঞ্জি ৰাস্তাত আছোঁ পুৰা মানে কুঁৱলীৰ মাজত আছোঁ আমি এতিয়া ক্লাউডছৰ মাজত এই চবফালে পাইন ট্ৰি দেখি পাইছে পিছফালে লেক এটা আছে কিন্তু আপোনালোকে দেখি নাপাব পুৰা ক্লাউডছ দি ঢাক খাই আছে এই অকণমান দেখাওঁ বুলি কেনে গাড়ী পৰা নামিলোঁ নামি মেলি কেনে ভিডিঅ'টো কৰিছোঁ চাই থাকক
Mana dunia nya jaga dekhi paisu kintu dekhu aba noaisu de soboke cloud jor karne mane ismong kana beshi bhal lagu sai botengu ami dauki river ya tolot ase ya apa ami agbari goisu kane bhir bahut lagi ase tat ki asle jaga dekho strong betal Tato boating koi bapak ya, bahut manu ya nahe baru tar loge, dauki ya dauki teh hack koi dia bahut manu ya. Untuk kami, aku man agbari jawa ge. Rasta tu horu, truck bahut. Ini dauki river boating korea sama ini paning ini pura green thake etia ami dauki ahi pai golu ya sailo papuman akman dekhai disu pura dekham etia ejeni aman nairu baby river The silo Dauki Tourism and Development Society. We are now video calling the setup on the and merge koi long video. Hey, yeah, I hear it all. I hit Paluhi. They were now over. Boating going bully, happy soon. Manhu ya manhu sob phele boatingu kori ase sobe boatingu hoy ase bahut manhu dei bahut manhu अच्छा इंडिया यहां तक है हमारा और ये बांग्लादेशी है बांग्लादेशी ए या साइलो बांग्लादेशी मानु प्रथम वीडियो में उठा रहा है आप मत जाइए आपको उकसा रहा है ये बंदा आपको उकसा रहा है मत जाइए आपको उकसा रहा है मत जाइए ए आर्मी लोगों जोन लगी से हटो मानु है आपको उकसा रहा है ये लोग उकसा रहा है तो ये लोग আমি না যাও হে পেলে এইখিনি মানে গুটে এইখিনি বাংলাদেশ হয় গম পালি না লাগানা চাইয়ে তাই এই পেলে এই পেলে হে পেলে না যাবা দেইসা আমার লেন বর্ডারটো এটো হেইটো পিলারটো মই দেখাই দিছো Pilar itu ya di dia huru Bangladesh ya Bangladesh. Aku Bangladesh. Bangladesh, ini Bangladesh. Bangladesh polisi kota Mike loe karena mana hator turis kini আৰু এইফালে আমাৰ আৰ্মি আছে বিএছএফ কা জওয়ান
বিকিয়ে এটা ধান্দা লগাই আছে হে তার পা ঝাল মুড়ি কেনেকে আনিব কিন্তু মই মনা কৰিছো হেতো টুরিস্ট কিনি চাও এই আর্মি কিনি আছে যে এই আর্মি কিনি আমাৰ আর্মি হয় আর লগতে কথা পাতি আছে যে এখনি বাংলাদেশী হয় আর হেতু সাইডে মানে টুরিস্ট বেছি আছে হেতো এই দূরৰ লগে চাবি মুখে সব হেতো টুরিস্ট হয় বাংলাদেশী টুরিস্ট বাংলাদেশৰ মানুহ মানে আর ইয়া দোকান সুকান দি মেলি হেতি পুরা আর আমার সাইডটোত ইমান এটা এই যত আমি আহিছো ইয়াত ইমান এটা হেৰি নাই ভিৰ নাই হেই আগত গৈ কিনে তাত আমাৰ ৰেষ্টুৰেণ্ট আছে তাত খাম আৰু সেই দূৰত দেখি পাইছে যে সেই তাত তাত আছে আমাৰ মানে ডাউকি ছাইডৰ বোটিং কৰা জেগা টাইম বেছি হোৱা নাই আমাৰ ভোকো লাগিছে বাৰু কিবা এটা খাই লওঁ আগে ন খোৱা পিছত আমি বোটিং কৰিম হয় নি হেঁতৰ চাইডত বস মানুহ বেছি আছে দোকান চোকান দি মেলি ৰিয়ানাই বাংলাদেশী ফুচকা খাম বুলি ভাবিছিলে নোৱাৰিলে খাবৰ কাৰণে এতিয়া আমি সেই একদম ওচৰতে লাগি আছে অপেন বৰ্ডাৰ ইয়াৰ ৰেষ্টুৰেণ্ট আছে ইয়াতে কিবা এটা খাওঁ মেগী চেগি কিন্তু এই জেগাডোখৰ বৰ ধুনীয়া লাগিছে ৰেষ্টুৰেণ্টৰ জেগাডোখৰ তামোল গছ চব ফেলে যোৱা তোমালোককো উঠাই দিওঁ দেখিছা নাই ধুনীয়া জেগা মেগী খাম আমি এতিয়া দেই চুকি মেগী না বঢ়িয়া আছে স্পাইচি হ্যাঁ থোড়া ঝাল উল দেখে আৰু কিবা আৰু কিবা লাগে চার চার নাই মেগী নোখোৱা মোৰ লগতে অলপ খাই দিবা তুমি কিবা খাবা যদি সেই তাত দোকান আছে লোৱা এই বাংলাদেশ বৰ্ডাৰৰ ওচৰত আমাৰ অসম ইণ্ডিয়াৰ দোকান দেই এতিয়া আন্ধাৰ হৈ গ'ল আমি বটিং শ্বটিঙো কৰিলোঁ আজি কিন্তু সেইখিনি আপোনালোকক মই নেক্সট ব্লগত দেখাম এতিয়া আমি ইয়াত ষ্টং পেডাঙত নদীৰ ওচৰতে ভাল ৰুম এটা পাই গ'লোঁ ইয়াতে বহি আছোঁ বিকি ইয়াত বহি আছে সিহঁতি কিটচেনৰ ফালে গৈছিলে কিবা চাবৰ কাৰণে তাৰপৰা নাইৰাই আহি কেনে অকণ শুইছেহি নাইৰা ভাগৰি গ'ল যে তো আজিৰ ব্লগটো ইয়াতে শেষ কৰিছোঁ।